বাক্সার খানেলিয়া সুবাত মৃতদেহ উদ্ধার, পানীত উপঙি থকা অবস্থাত উদ্ধার মৃতদেহটো। মৃতদেহটো মুসলপুর আরক্ষী থানার অন্তর্গত খানেলিয়া সুবার কেশব পাঠকর বলে চিনাক্ত করা হয়েছে। নিশারে পৰা সন্ধানহীন হয়ে আছিল মৃত লোকজন। জানিব পৰা মতে কালি নিশা গাঁৱত মৃত্যু হওয়া এজন লোকক সৎকার কৰিবলৈ গৈছিল কেশব পাঠক নামৰ লোকজনে। কিন্তু ঘৰলৈ উভতি অহাৰ পথতে সন্ধানহীন হৈছিল লোকজন। নিশা বহু দেরিলৈকে ঘৰলৈ উভতি নোযোৱাত পৰিয়ালৰ লোকে বিচাৰ খোঁজাৰ কৰিও সন্ধান নাপালে। যদিও আজি পুৱা গাঁওখনৰ মাজেৰে বৈ যোৱা গল্ডিং নদীৰ পানীত উপঙি থকা অৱস্থাত উদ্ধাৰ হয় কেশব পাঠকৰ মৃতদেহ। ঘটনাক লৈ সমগ্র অঞ্চলটোতে সৃষ্টি হৈছে তীব্র চাঞ্চল্যৰ। মৃতদেহ সৎকার কৰিবলৈ গৈ কিদৰে নৈত পৰিল এই লৈও সৃষ্টি হৈছে ৰহস্যৰ। কেশব পাঠক আমাৰ এৰে গাঁৱৰে মানে যোগালি ৰাতি মানে যোগালি মানে মানুহজন মৰিছিল আমাৰ এই আগৰ অলপ সুপাৰ পৰেশ বৰ্মন পৰেশ বৰ্মন বোলে তাৰমানে তাতে খৰি দিব গৈছিল। খৰি দিব গ'ল, খৰি দিব যাই একদম ৰাতি মানে চাৰিমান বাজিছে আৰু খৰি চৰি দিছে দিমখন আহিছে মানে আহি তাৰমানে তাৰপিছত আহি মতন ঘৰলৈ ঘৰ বুলি আহিছে আৰু ঘৰক যাম বুলি আহিছে খৰি চৰি দি শেষ কৰি তাৰপিছত মানে মানুহটো ৰাতি ঘৰত যোৱা নাই। চ' গোটেই ৰাতি ঘৰত যোৱা নাই ভাবছি কোনো মানুহ ইমান সেই কৰা নাই যে অভাৰ পানীত পৰি থাকিব বুলি আৰু নাভাবে কাইও তাৰপিছত বিচৰা বিচি কৰিছে অলপ তথাপিতো আৰু ইমান মানে গম পোৱা নাই সম্ভৱটো গম পোৱা নাই ক'ত থাকিল কি কৰিল ভাবছি কভেদ কিজানি থাকিলে নেকি কাবাৰ লগত কভেদ তাৰপিছত পুৱা আহে মানে আমাৰ এনেকৈ মানুহ এনেকৈ কাবাৰ এনেকৈ আহোঁতে মানে গম পালাক দেখা পালাক মানে অকস্মাত তলত চাই আছে মানে মানুহ এটা পৰি আছে তাৰপিছতে গম পালাক ভালকৈ চাই আছে এই কেশৱ পাঠক মানে ল'ৰাজন পৰি আছে ইয়াতে পিছত মানে একদম এতিয়া কিংগে বা পল্লা এতিয়া সেইটোও গম পোৱা নাই আৰু কিংগে পল্লা বোধহয় পুৱা বেগত পৰি পৰি গ'ল আৰু এতিয়া সেইটো কিংগে পল্লাক গম পোৱা নাই। মানুহজনে কি কাম কৰিছিল? মানুহজনে মানে এনে লাইনৰ কাম কৰে, লাইনৰ কাম চাম কৰে এনেকৈ আৰু খাই আছে লাইনৰ কাম চাম কৰি সৰু সুৰাকৈ মানে ইমান বেলেগ নকৰে আৰু এনেহেন এতিয়া দুৰ্ভাগ্যবশতঃ পৰি গ'ল আৰু পৰি যায় এতিয়া আৰু এনেকুৱা অৱস্থা হ'ল। এতিয়া বাক্সাৰ পৰা মানৱ কলিতাৰ ৰিপৰ্ট দৈনিক টাইমছ।